নমস্কাৰ সমূহ দৰ্শকলৈ প্ৰীতি আৰু সম্ভাষণ জনাইছো প্ৰিয় দৰ্শক অৰ্ধ আকাশৰ ষ্টুডিঅত আজি আমি বিশেষভাৱে আমন্ত্ৰণ কৰি আনিছো এগৰাকী ব্যতিক্ৰমী জীৱন যোদ্ধাক অতি সাহসী জীৱন যোদ্ধা যাৰ কাহিনীয়ে আপোনালোককো আপ্লুত কৰিব হয় তেখেতে ব্যক্তিগত জীৱনৰ ধুমুহা সামাজিক গ্লানি আৰু তেখেতে বিভিন্ন ধৰণৰ সমস্যাক আওকাণ কৰি হেলাৰঙে প্ৰত্যাহ্বান জনাই জীৱন জেঙিছে আৰু লাভ কৰিছে সুকীয়া স্বীকৃতি সুকীয়া মৰ্যাদা আৰু আলোকিত কৰিছে সমাজ জীৱন এয়া হৈছে আমাৰ অতি মৰমৰ আৰু অতি শ্ৰদ্ধাৰ আমাৰ জীৱন যুঁজাৰু জাহ্নৱী গোস্বামী নমস্কাৰ আপোনাক সম্ভাষণ জনাইছো আৰু এইখিনিতে আমি দৰ্শকসকলক ক'ব বিচাৰিম যে জাহ্নৱী গোস্বামী হৈছে আছাম নেটৱৰ্ক অফ পজিটিভ পিপুলৰ সভানেত্ৰী আৰু লগতে তেখেত এইডছ কণ্ট্ৰল ছচাইটিৰ আছাম এইডছ কণ্ট্ৰল ছচাইটিৰ কৰ্মৰত হৈ আছে গতিকে আমি দুটা বস্তু জানিব বিচাৰিম আপোনাৰ পৰা যে এইডছ মানে কি আৰু এইচ আই ভি পজিটিভ আমি দুটা শব্দ ব্যৱহাৰ কৰি থাকোঁ কিন্তু এইচ আই ভি পজিটিভ বুলি ক'লে আৰু এইডছ বুলি ক'লে দুটা বেলেগ বস্তু নে একেটা বস্তুকে বুজা যায় বাৰু আচলতে একেটাই হয় আমি যেতিয়া টেষ্ট কৰোঁ টেষ্ট কৰাৰ পিছত এটা ৰিপৰ্ট যেতিয়া আমাক দিয়ে তেতিয়া এইচ আই ভি পজিটিভ বুলি পেলাই দিয়ে আৰু আৰু সেইখিনি সময়ত মানুহজনৰ বা মানুহগৰাকীৰ কি হয় ভাইৰাছটো থাকে আৰু কোনো ধৰণৰ যদি বেমাৰৰ লক্ষণ শৰীৰত নাথাকে তেতিয়াহ'লে আমি মানুহজনক এইচ আই ভি পজিটিভ বুলি ক'ব পাৰোঁ আৰু যদিহে মানুহজন বা মানুহগৰাকীৰ শৰীৰত চাৰিটাতকৈ বেছি ৰোগ বিশেষকৈ টিবি যিটো টিউবাৰকুলছিছ বা যক্ষ্মা বুলি পেলাই আমি কওঁ শৰীৰৰ ওজন হ্ৰাস হোৱা বা শৰীৰত খৰ বা খজুলিজাতীয় থকা আৰু একেৰাহে যদি জ্বৰ কাহ বা ডায়েৰিয়া হৈ থকা তেনেকুৱা যদি চাৰিটাতকৈ বেছি ৰোগ আমি একেলগে দেখা পাওঁ শৰীৰত তেতিয়াহ'লে আমি এইডছ ডেভেলপ হৈছে বুলি পেলাই কওঁ কিন্তু বৰ্তমান যিটো ছিটুৱেশ্যন ট্ৰিটমেণ্টে ইয়াত যথেষ্ট প্ৰভাৱ পেলাইছে এইচ আই ভিৰ যিখিনি ট্ৰিটমেণ্ট আছে যিটো আমি এণ্টি ৰেক্ট্ৰ'ভাইৰেল থেৰাপি বুলি পেলাই কওঁ এটা থেৰাপি হয় যিটো থেৰাপি আমি লাইফ লং ল'ব লাগিব যোনদিনাখন ডক্টৰে পজিটিভ বুলি পেলাই আমাৰ হাতত ৰিপৰ্টটো দিব সেইদিনাখনৰ পৰা আমি ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগে আৰু সেই ট্ৰিটমেণ্টটো যদি আমি লাইফ লং মানে একদম জীৱনৰ শেষ মুহূৰ্তলৈকে যদি লৈ থাকোঁ তেতিয়াহ'লে হয়তো বেছিখিনি মানুহৰে আমি দেখা পাইছোঁ এইচ আই ভিৰ পৰা এইডছলৈ ডেভেলপ নহয় তাৰমানে মানে চাৰিটাতকৈ বেছি ৰোগ যদি এজনৰ শৰীৰত থাকে তেতিয়াহ'লে আমি এইডছ বুলি কওঁ আৰু যদি যথেষ্ট এজন মানুহ জাষ্ট পজিটিভ ৰিপৰ্টটো ওলাইছে শৰীৰত কোনো ধৰণৰ লক্ষণ নাই তেতিয়াহ'লে আমি এইচ আই ভি পজিটিভ বুলি পেলাই কোৱা যায় এইডছ আৰু এইডছৰ মাজত ডিফাৰেঞ্চটো সেইটোৱে থাকে হয় হয় এই ক্ষেত্ৰত আমি ট্ৰিটমেণ্টৰ কথাও ক'লে যে তেনেধৰণৰ ট্ৰিটমেণ্টৰ ক্ষেত্ৰত কি কি ব্যৱস্থা আছে বাৰু বা চিকিৎসাৰ ক্ষেত্ৰত কি কি ব্যৱস্থা আছে চৰকাৰীভাৱে চৰকাৰীভাৱে আপোনালোকে জানিলে হয়তো ভাল পাব যে অসমত প্ৰায়কেইখন আমাৰ মেডিকেল কলেজত এইচ আই ভিৰ যিটো চিকিৎসা হয় সেইটো সম্পূৰ্ণ বিনামূলীয়াভাৱে হয় আৰু টেষ্টিং যিখিনি আছে টেষ্টিংখিনি কিন্তু প্ৰত্যেকখন গভৰ্ণমেণ্ট যিখিনি আমাৰ ডিষ্ট্ৰিক্ট হস্পিটেল আছে ডিষ্ট্ৰিক্ট হস্পিটেলটো হয় আৰু ডিষ্ট্ৰিক্টতো কিছুমান আমি প্ৰাইভেট যিখিনি হস্পিটেল আছে তাৰ লগতো টাই আপ কৰা গৈছে এজ এ পি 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 মডেল তেনেকৈ পেলাইও কৰা গৈছে তেনেকুৱা ক্ষেত্ৰতো হয় আমাৰ বিভিন্ন গুৱাহাটীৰ প্ৰায়কেইখন ব্যক্তিগত চিকিৎসালয় য'ত আছে তাতো কিন্তু এইচ আই ভি টেষ্ট হয় এইচ আই ভি টেষ্ট হোৱাৰ পিছত প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে আমাৰ কিন্তু চিকিৎসা কেন্দ্ৰ নাইকিয়া যিটো এ আৰ টি চেণ্টাৰ বুলি কওঁ চিকিৎসা কেন্দ্ৰ নাই সেই চিকিৎসা কেন্দ্ৰৰ কাৰণে তেওঁলোকে আমাৰ যিখিনি মেডিকেল কলেজ আছে সেই মেডিকেল কলেজকেইখনলৈ তেওঁলোক আহিব লাগে আৰু তাতে এ আৰ টি চেণ্টাৰ আছে তাতে অভিজ্ঞ ডক্টৰ আছে তাতে কাউন্সিলাৰ আছে পৰামৰ্শদাতা আছে তেওঁলোকে তাতে চিকিৎসা আৰম্ভ কৰে আৰু চাৰ্টেইন কিছুমান টেষ্ট কৰিবলৈ দিয়া যায় লিভাৰ ফাংচনেই টেষ্ট হওক বা ডক্টৰৰ ওপৰত ডিপেণ্ড কৰে কেনেকুৱা ধৰণৰ টেষ্ট দিব সেই টেষ্টখিনি কৰাৰ পিছত যদি সকলো ঠিকে থাকে আছে তেতিয়াহ'লে মানুহজনক এইচ আই ভি ট্ৰিটমেণ্ট দিয়া যায় যদিহে মানুহজনৰ যক্ষ্মা ৰোগ আছে শৰীৰত তেতিয়াহ'লে প্ৰথমতে আমি যক্ষ্মা ৰোগৰ চিকিৎসাটো কৰোঁ দুসপ্তাহৰ কাৰণে দুসপ্তাহৰ পিছত একেলগে আমি এইচ আই ভি ট্ৰিটমেণ্টটো কৰা যায় এইচ আই ভি চিকিৎসাটো কৰা যায় মানে এণ্টি ৰেক্ট্ৰ'ভাইৰেল দিয়া যায় আৰু এণ্টি ৰেক্ট্ৰ'ভাইৰেল দিয়াৰ পিছত মানুহজনৰ
আগত যিবোৰ শৰীৰত ৰোগ দেখা দিছিলে সেই ৰোগসমূহ লাহে লাহে কমি আহিবলৈ লয়। তাৰ লগতে কিন্তু খোৱা খাদ্য আৰু জীৱনশৈলীৰ ওপৰতো যথেষ্ট নিৰ্ভৰ কৰে এজন মানুহৰ। মই লগতে এইটোও কৈ দিওঁ যে যদিহে টিবি মেডিচিনচ খাইছো ইমিউনিটি কম্প্ৰমাইজ হয়, এইচ আই ভিত সাধাৰণতে কি হয় আমাৰ বেমাৰ ধৰি ৰাখিব পৰা ক্ষমতাটো আমাৰ নোহোৱা হৈ যায় আৰু সেইকাৰণে আমাৰ বিভিন্ন বাহিৰৰ ৰোগে আমাক আক্ৰমণ কৰে আৰু সেইকাৰণেহে আচলতে আমি সেই ট্ৰিটমেণ্টখিনি আমি কৰি থাকিব লাগে। হয়, গতিকে যদি সেই সময়মতে গোটেই চিকিৎসাখিনি লৈ থকা যায় তেতিয়াহ'লে নিশ্চয় আমি এটা ভাল জীৱন এটা অতিবাহিত কৰিব পাৰিম, সাধাৰণ জীৱন যাপন কৰিব পাৰিব। যদিহে এজন মানুহে সময়মতে এটাও ড'জ মিছ নকৰাকৈ যেনেকৈ ডক্টৰে পৰামৰ্শ দিয়ে তেনেকৈ যদি তেওঁ মেডিচিন লৈ থাকে, ঔষধ খাই থাকে, তাৰ উপৰিও যদি তেওঁলোকে খোৱাৰ খাদ্যৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়ে, টোপনিৰ ওপৰত যদি গুৰুত্ব দিয়ে, শাৰীৰিক ব্যায়ামৰ ওপৰত যদি গুৰুত্ব দিয়ে, কিন্তু এজন মানুহ সুন্দৰভাৱে জীয়াই থাকিব। কথা পাতিম আমি চিকিৎসা সম্পৰ্কে আৰু কথা পাতিম, লক্ষণ সম্পৰ্কে কথা পাতিম আৰু কেতিয়া কোন সময়ত তেওঁলোকে মানে হেৰি কৰিব লাগে, টেষ্ট কৰিব লাগে বা টেষ্ট কৰাৰ প্ৰয়োজন অনুভৱ কৰা যায় সেইখিনি সম্পৰ্কে কথা পাতিম। লগতে কথা পাতিম আমি পৰিয়ালৰ কেনেদৰে তেওঁলোকে ব্যৱহাৰ কৰিব লাগে বা পৰিয়ালৰ ভূমিকা কি হ'ব লাগে। কিন্তু তাৰ আগে আমি কথা পাতিব বিচাৰিছোঁ আপোনাৰ ব্যক্তিগত জীৱনৰ কথা, কাৰণ আপুনি এনে এগৰাকী মহিলা, আমি কৈছোঁৱেই, আমি আপোনাক আৰম্ভণিতে কৈছোঁ অতি সাহসী। প্ৰথম কথা সাহসটো খুবেই লাগিব আৰু আপোনাক আমি 90 দশকৰ পৰাই যে জানো, আপুনি হৈছে অসম নহয় আচলতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী স্বঘোষিত আপুনি এইচ আই ভি পজিটিভ বা এইচ যিয়ে নকওঁ তেনেকুৱা ধৰণৰ ব্যক্তি। গতিকে সেই সম্পৰ্কে আমি অকণমান জানিব বিচাৰিম আপোনাৰ এই যিটো আপোনাৰ জীৱন পৰিক্ৰমা, আপুনি এতিয়া আপুনি এই সকলো ৰোগাক্ৰান্ত ব্যক্তিৰ কাৰণেই আপুনি কাম কৰি আছে, তেওঁলোকৰ কল্যাণৰ কাৰণে কাম কৰি আছে বা বহুখিনি আপোনালোকে হেৰি কৰিছে, কিন্তু এই আপোনাৰ জীৱন পৰিক্ৰমা অকণমান জানিব বিচাৰিম, কাৰণ জীৱনটো এটা আপোনাৰ এই আপোনাৰ এই অভিযানৰ এটা অংশ। আচলতে চব বেছিখিনি মানুহেই জানে অসমৰ যে মই নিজে এগৰাকী এইচ আই ভি পজিটিভ আৰু 29 বছৰ ধৰি মই মেডিচিন খাইছোঁ। 29 বছৰে মেডিচিন খোৱা নাই, প্ৰায় 17 বছৰে ধৰি মেডিচিন খাই আছোঁ। তাৰ আগৰখিনিত মই নিজে যিটো মই জীৱনশৈলীৰ কথা কৈছিলোঁ, এক্সাৰচাইজেই হওক বা ব্যায়ামেই হওক খোৱা খাদ্যই হওক, সেইখিনি কৰি পেলাই মই নিজৰ শৰীৰটো মই ঠিকে ৰাখিছিলোঁ। আৰু এটা সময়ত যেতিয়া গম পাইছিলোঁ যে নহয় মোক ঔষধৰ দৰকাৰ হ'ব, মই ডক্টৰে মোক পৰামৰ্শ কৰিছিল যে এতিয়াৰ পৰা আপুনি মেডিচিনচ খালেহে আপুনি আগৰ জীৱনটো ভালে থাকিব। চ' তেনেকৈ পেলাই মই আজি 17 বছৰে মেডিচিন খাই আছোঁ আৰু মই কামো কৰি আছোঁ সমানে। এইটো নহয় যে মই মেডিচিন খাই আছোঁ বুলি মই ঘৰতে বহি আছোঁ বা মই নিজকে বেমাৰী বুলি পেলাই ভাবিছোঁ, তেনেকুৱা নহয়। 29 বছৰে এইচ আই ভি ভাইৰাছ শৰীৰত কঢ়িয়াই লৈ ফুৰিছোঁ আৰু উদ্দেশ্যটো এটাই আছিলে যে মই ওলাই অহাৰ, হয়তো মোৰ ঘৰখনৰ যথেষ্ট ছাপৰ্ট আছিলে, মোৰ বাই ভনী, মোৰ পেহীহঁত বা মোৰ খুৰাহঁত, বিশেষকৈ মোৰ মা আৰু মোৰ ভণ্টিক, তেওঁলোকৰ কাৰণেই হয়তো আজি মই এই দিনটো দেখা পাইছোঁ। আৰু লগতে মোৰ যিখন ঠাইত মই জন্ম হৈছিলোঁ সেই গাঁওখনৰ মানুহে, সেই মানুহখিনিয়ে, কাৰণ এইচ আই ভিত এটা কথা আছে যে মৰম শ্ৰেণেহ পালেহে বা ঘৃণা আৰু বৈষম্যৰ বলি নহ'লেহে এজন মানুহ সুস্থ হৈ জীয়াই থাকিব পাৰে। মেডিচিনৰ লগতে এইখিনি বস্তু বহুত প্ৰয়োজনীয় আৰু সেই বস্তুটো মোৰ লগত হৈছে আৰু সেইকাৰণে হয়তো 29 বছৰে মই বিনা দ্বিধাৰে এদিনো নৰখাকে মই কাম কৰি পেলাই যাব পাৰিছোঁ বা গৈ আছো এতিয়ালৈকে। কিন্তু তাৰ লগতে কিন্তু মই সদায় মোৰ খোৱা বোৱাৰ ওপৰত যথেষ্ট মই ধ্যান দিওঁ আৰু যিখিনি প্ৰটিন ডক্টৰে যেনেকৈ খাবলৈ কয় তেনেকৈ খাই গৈ আছোঁ। সেইটো কেতিয়াবা কেতিয়াবা দুখ লাগে যে মই দেখোন অকলশৰীয়া, যেতিয়া ঘৰখনত অকলে গৈ পেলাই সোমাওঁগৈ তেতিয়া অকণমান দুখ লাগে, কিন্তু সেইখিনিও ভণ্টিহঁতৰ লগত, মাহঁতৰ লগত বা ভতিজাহঁত থাকিলে সিহঁতৰ লগত সেইখিনিও পূৰা হৈ যায়। আৰু আপোনালোকে জানেনে নাজানে নাজানো, অসমবাসীয়ে মানে আমাৰ এটা শিশু গৃহ আছে অসম নেটৱৰ্ক অফ পজিটিভ পিপুলৰ, সেই শিশুখিনিৰ লগত যেতিয়া উমলিবলৈ পাওঁ তেতিয়াও মোৰ যথেষ্টখিনি অৱশেষ দূৰ হয় আচলতে। কিন্তু এইচ আই ভি পজিটিভ বুলি পেলাই মই কোনোদিনে ৰখাও নাই আৰু কোনোদিনে মই পিছলৈ ঘূৰিও চোৱা নাইকিয়া,
কিন্তু তাৰ লগতে আৰু এটা যে মই সদায় কৈ আহিছো যে মই দ্বিতীয় এগৰাকী জাহ্নৱী দেখিবলৈ নাপাওঁ, কিন্তু তাৰ পিছতো অসমত প্ৰায় 25,000 ওচৰা ওচৰি এইচ আই ভি আক্ৰান্ত ব্যক্তি হবলৈ লৈছে। প্ৰায় 21,000 হৈ গৈছে আমাৰ ডাটা মতে। কিন্তু আপুনি যেনেকে আজি বা কিমান বছৰ আগতে আপুনি নিজকে ঘোষণা কৰি গ'লে, সেই সাহসটো কিন্তু হোৱা নাই ন? বহুতৰে হোৱা নাইকিয়া, কিন্তু এইটো নহয় যে তেওঁলোকে বহুতো ওলাই আহিছে কবলে, হয়তো এনেকে পেলাই কেমেৰাৰ সন্মুখত তেওঁলোকে কোৱা নাই, কিন্তু তেওঁলোকেও বিভিন্ন জেগাত বিভিন্ন অনুষ্ঠানত বা বিভিন্ন সংগঠনত তেওঁলোকে কাম কৰি আছে, আৰু তেওঁলোকে কিন্তু নিজৰ ষ্টেটাছৰ কথা কৈছে সেই ফৰামখিনি য'ত প্লেটফৰ্মত তেওঁলোকে ক'ব লাগে তেওঁলোকে কৈছে, তেওঁলোকৰ অধিকাৰৰ বিষয়ে তেওঁলোকে কথা পাতি আহিছে বা মাত মাতি আহিছে। এতিয়া আপুনি যে ক'লে এতিয়া 25,000 হবলৈ গৈ আছে, সেইটো এটা বহুত ডাঙৰ কথা। এতিয়া কথাটো হ'ল কেনেদৰে কণ্ট্ৰল কৰিব পাৰি, আমি কেনেদৰে আমি সাৱধানতা অৱলম্বন কৰিব পাৰি। আপোনালোকে চাগে প্ৰায় যথেষ্টখিনি দৰ্শকে ৰাস্তাই ঘাটে প্ৰায় চাগে কিছুমান হোৰ্ডিং বা পষ্টাৰিং দেখাই পায়, তথাপিও তাতে সদায় আমি কৈ আহিছোঁ যে আমাৰ ডিপাৰ্টমেণ্টে বিশেষকৈ আছাম নেটৱৰ্ক অফ পজিটিভ পিপুলেই হওক বা এইডছ কণ্ট্ৰল ছচাইটিয়ে হওক, আমি মই দুয়োটা ফালৰ পৰা মই কৈ আছোঁ যে আমি সদায় কৈ আহিছোঁ যে বিশেষকৈ যিহেতু ড্ৰাগছৰ প্ৰাদুৰ্ভাৱ বহুত বেছি হৈছে আমাৰ অসমত বিশেষকৈ, আৰু তাত আমি সদায় কৈ আহিছোঁ যে চিৰিঞ্জটো আপোনালোকে এজনৰ পৰা আনজনে যাতে এটা চিৰিঞ্জ যাতে কেইবাজনেও ইউজ নকৰে যাৰ ফলত এইচ আই ভি হ'ব পাৰে, আৰু সদায় আমি কৈ আহিছোঁ যে ব্লাড বেংকৰ যেতিয়া আমি ব্লাড লওঁ তেতিয়াহ'লে যাতে চৰকাৰী অনুজ্ঞাপ্ৰাপ্ত যিখিনি ব্লাড বেংক আছে সেইখিনিৰ পৰা তেওঁলোকে ব্লাড গ্ৰহণ কৰে বা ট্ৰেচ গ্ৰহণ কৰে, তাৰ উপৰিও যাতে মাল্টিপুল ছেক্স পাৰ্টনাৰ বহু যৌন মানে সম্পৰ্ক যাতে বহুজনৰ লগত নকৰে বা কৰিলেও যাতে তেওঁলোকে কণ্ডম ইউজ কৰে, আৰু যিখিনি আছে আৰু লাষ্টৰটো আছে যে পিতৃ মাতৃ যদি এইচ আই ভি পজিটিভ হয় তেতিয়াহ'লে, বিশেষকৈ মাতৃগৰাকী যদি এইচ আই ভি পজিটিভ হয় তেতিয়াহ'লে তেওঁৰ হ'বলগীয়া সন্তানটোলৈ এই ৰোগ যাব পাৰে। তাত আমি এতিয়া আমি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা সেইখিনি আমি প্ৰিভেন্স কৰিবলৈ চাই আছোঁ কেনেকৈ সেইখিনিৰ পৰা কমাব পাৰোঁ। সেইকাৰণে প্ৰত্যেকগৰাকী প্ৰেগনেণ্ট ৱমেনক আমি এইচ আই ভি টেষ্ট কৰোৱাওঁ, সেইটো কম্পালচৰি টাইপে অলমষ্ট হোৱা যেন হৈছে। যদি তাতে আমি এইচ আই ভি পাওঁ বা আশাকৰ্মীয়েও লৈ আহে, তেতিয়াও যদি আমি গাঁৱত কোনোবাও যদি এইচ আই ভি পজিটিভ ওলাইছে তেওঁলোককো লৈ আহে আশাকৰ্মীয়ে, আৰু তাত এইচ আই ভি টেষ্ট কৰোৱা যায়। এইচ আই ভি টেষ্ট কৰাওঁতে যদি এইচ আই ভি নিগেটিভ হয় তেতিয়াহ'লে তেওঁটো সাধাৰণ হ'ল, যদিহে পজিটিভ হয় তেতিয়াহ'লে ইমিডিয়েটলি নিকটৱৰ্তী যিখিনি আমাৰ এ আৰ টি চেণ্টাৰ আছে তাত তেওঁলোকক লিংক কৰে আৰু লগে লগে সেইদিনাখনৰ পৰা তেওঁক এইচ আই ভি মেডিচিন দিয়া আৰম্ভ কৰে যাতে বাচ্চাটো বাচি থাকে, তেওঁ গৰ্ভত থকা সন্তানটো, আৰু সেই সন্তানটোকো জন্ম হোৱাৰ 72 ঘণ্টাৰ ভিতৰত এনে এবিধ এণ্টিবায়টিক দিয়া যায় আৰু এনে এটা মানে মেডিচিন দিয়া যায় যিটোৱে মাকৰ শৰীৰত থাকোঁতে যিখিনি প্ৰদূষিত মানে দূষিত ব্লাড থাকে সেইখিনি যাতে পিউৰিফাই হয় ক্লিন হয় তাৰ কাৰণেও এটা মেডিচিন 18 মাহ বয়সলৈকে দিয়া যায়, যাৰ ফলত আমাৰ প্ৰায়খিনি শিশুৱেই আমাৰ লাষ্ট 5 বছৰত হয়তো 2-4 শিশুহে আমাৰ এইচ আই ভি পজিটিভ হৈ পেলাই জন্ম হৈছে, বাকীসকল কিন্তু এইচ আই ভি পজিটিভ মাতৃও কিন্তু নিগেটিভ সন্তান জন্ম দিছে আৰু সুস্থ সন্তান জন্ম দিছে বুলি এটা শুভবাৰ্তা। এইখিনি মই আৰু এটা কথা জানিব মন গৈছে, আপুনি যিহেতু ক'লে যে কেতিয়াবা আমি ৰক্তদানৰ ক্ষেত্ৰতো হ'ব পাৰে, কাৰোবাৰ কেতিয়াবা প্ৰয়োজন সাপেক্ষে যেতিয়া তেজ লৈছে তেতিয়াও হ'ব পাৰে, বা আপোনাৰ চিৰিঞ্জৰ কথাটোও ক'লে, এতিয়া এইখিনি কথা কেতিয়াবা তেওঁলোকেতো নিজে গমেই নাপাব যে তেওঁ এইচ আই ভি পজিটিভ হৈছে বুলি গমেই নাপাব, তেনেকুৱা কিবা বিশেষ লক্ষণ আছে নেকি যাৰ ভিত্তিত তেওঁ টেষ্ট কৰিব পাৰে? প্ৰথম কথা হ'ল যে আমি আমাৰ যিটো নাকৰ ডেফিনেশ্যন নেশ্যনেল এইডছ কণ্ট্ৰলৰ যিটো ডেফিনেশ্যন তাত আমি হাই ৰিস্ক গ্ৰুপ বুলি পেলাই কোৱা যায়। যদি কোনোবা ইনজেক্টিং ড্ৰাগ ইউজাৰ্ছ আছে যে আমি গম পাইছোঁ, বা ট্ৰাক ড্ৰাইভাৰ্ছসকল, বা আমাক যদি কোনোবা আহি পেলাই কৈছে যে মোৰ মাল্টিপুল ছেক্স পাৰ্টনাৰ্ছ হৈছে বা ছেক্স এনকাউণ্টাৰ্ছ হৈছে, তেতিয়া সেইসকলক আমি ইমিডিয়েটলি এইচ আই ভি টেষ্ট কৰোঁ। ৰিস্ক ফেক্টৰত পৰিছে তেওঁলোক, আৰু কম যিটো এফ এছ ডাব্লিউ কওঁ মানে ফিমেল ছেক্স ৱৰ্কাৰ্ছেই হওক বা মেল ছেক্স ৱৰ্কাৰ্ছেই হওক, আৰু আমি যিখিনি আমি এল জি বি টিৰ যিখিনি মানুহ যে মেন ছেক্স উইথ মেন এণ্ড
transgenders বা হিজরাস বা আমি যিখিনি গে মেনস কল তেওঁলোককো আমি কিন্তু হাই রিস্কত ধরা যায় আৰু তেওঁলোকক আমি এইচআইভি টেস্ট আমি ফ্রিকুয়েন্টলি কৰি বলি কিছুমান আমাৰ টার্গেটেড ইন্টারভেনশন প্রোগ্রাম আছে যিখিনি টিআই এনজিওস বলি কিন্তু লক্ষণ নাথাকে নেকি লক্ষণ থাকে লক্ষণখিনি কেনেকুৱা থাকে প্ৰথম কথা হল গোটেই সেইখিনি মানুহটো হাই রিস্ক তেওঁলোকে টেস্ট কৰাবই লাগে বা কৰিবই লাগিব সময়ে সময়ে তাৰ উপৰি যদি কাৰোবাৰ শৰীৰত তেনেকে পেলাই যদি আমি দেখা পাইছো যে তেওঁৰ এমাহতকে বেছি কাহ হৈ আছে তেওঁ এমাহতে তেওঁৰ যিটো ওজন আছিল তেওঁৰ 10% কমি গৈছে মানে এমাহতে 10-12 কেজি কমি গৈছে শৰীৰত বিভিন্ন ধৰণৰ খৰ বা খজুলি আছে বা যিকোনো যদি বেমাৰ হৈছে তেওঁৰ যদি ভাল হোৱা নাইকিয়া সেইখিনি সময়ত এজন ডক্টৰে তেখেতক এইচআইভি টেষ্ট কৰিবলৈ পৰামৰ্শ দিয়ে আৰু তেওঁলোকে সেইমতে বিভিন্ন জিলাত যিখিনি আমাৰ ইণ্টিগ্ৰেটেড কাউন্সেলিং এণ্ড টেষ্টিং চেণ্টাৰ আছে তাত গৈ তেওঁলোকে বিনামূলীয়াভাৱে টেষ্ট কৰিব পাৰে 1 টকাও দিব নালাগে তাতে সেই টেষ্ট কৰি পেলাই যদি ৰিপৰ্ট পজিটিভ আহে তেতিয়াহ'লে তেওঁক ট্ৰিটমেণ্ট কৰোৱা সাধাৰণতে যেতিয়া পজিটিভ বুলি এটা গম পোৱা যায় তেতিয়া ব্যক্তিজন সাধাৰণতে ভাঙি পৰে মানসিকভাৱে তেওঁ ভাঙি পৰে তো সেইখিনি সময়ত আপোনালোকে কেনেধৰণে ছাপৰ্টটো কেনেকৈ দিম বুলি ভাবে কেনেধৰণে মানে আমাৰ প্ৰথম কথা হ'ল যদি মই গভৰ্ণমেণ্টৰ ফালৰ পৰা চাওঁ আমাৰ যিটো ইণ্টিগ্ৰেটেড এণ্ড কাউন্সেলিং টেষ্টিং চেণ্টাৰ বুলি কৈছো আপোনালোকে ইনফৰমেশ্যন পায়ে যায় চাগে মই জানো এজন মানুহক যেতিয়া আমি টেষ্ট কৰাওঁ টেষ্ট কৰোৱাৰ আগতে প্ৰি টেষ্ট কাউন্সেলিং হয় তেওঁ মানে কি কি কাৰণত এইচ আই ভি হ'ব পাৰে তেখেতক বুজোৱা যায় আৰু পষ্ট টেষ্ট কাউন্সেলিং হয় যদি মানুহ এজন পজিটিভ হয় তেতিয়াও তেখেতক মানসিকভাৱে শক্তিশালী কৰি নোহোৱালৈকে মানে তেওঁক ৰিপৰ্টটো দিয়া নাযায় যেতিয়া তেওঁ একচেপ্ট কৰিব যে মোৰ এনেকুৱা এটা ৰিপৰ্ট আহিলে মই মানি লৈছো তেতিয়াহে তেওঁৰ হাতত ৰিপৰ্টটো দিয়া যায় আৰু লগে লগে তেওঁক ট্ৰিটমেণ্টলৈ পঠিওৱা যায় যেতিয়া সেই মানুহজনক ট্ৰিটমেণ্টলৈ পঠিয়াই সেইটো হৈছে নাগপুৰ পাৰ্ট বা আছাম ষ্টেট এইডছ কণ্ট্ৰল ছচাইটিৰ পাৰ্ট যেতিয়া তেওঁক ট্ৰিটমেণ্টলৈ পঠিওৱা যায় ট্ৰিটমেণ্টলৈ পঠোৱাৰ লগে লগে আছাম নেটৱৰ্কৰ কাম হৈছে তেখেতক পি আৰ কাউন্সেলিং দিয়া যে আমাৰ অৰ্গেনাইজেশ্যনত যিসকল লোকে কাম কৰি আছে সেই লোকসকলো কিন্তু এইচ আই ভি পজিটিভ আৰু তেওঁলোকে তেতিয়া তেওঁলোকক বুজায় যে চাওক ময়ো পজিটিভ হয় ময়ো মেডিচিন খাই আছো মই সুস্থ হৈ আছো আপুনিও যদি এটাও ড'জ মেডিচিন মিছ নকৰাকৈ খায় তেতিয়াহ'লে আপুনি ঠিকহে থাকিব মেণ্টেল ছাপৰ্টটো কিন্তু দিয়া যায় তাৰ উপৰিও হস্পিটেলত যিখিনি তেওঁক গাইড লাগে যিখিনি তেওঁ কৰিবলৈ বা ইটো ডিপাৰ্টমেণ্টৰ পৰা সিটো ডিপাৰ্টমেণ্টলৈ যাবলৈ যিখিনি সহায় লাগে সেইখিনি আমি আছাম নেটৱৰ্কৰ পজিটিভ পিপলে কৰি দিওঁ তাৰ উপৰিও যদি কোনোবা এজন মানুহ ঘৃণা বা বৈষম্যৰ বলি হৈছে তেতিয়াহ'লে সেইখিনি ঠাইত আমি তেওঁক 1097 যিটো লাইন আছে হেল্পলাইন নাম্বাৰ আছে তাৰ লগত আমি কণ্টেক্ট কৰাই দিওঁ আৰু কিছুমানে যদি নিবিচাৰে যে 1097ত তেওঁলোক লিংক হ'বলৈ বা হেল্পলাইন নম্বৰত যদি লিংক হ'ব নিবিচাৰে তেতিয়াহ'লে আমি তেখেতসকলক আন অফিচিয়েলি আমি কিটো প্ৰক্ৰিয়াৰে তাত ৰেজিষ্টাৰ নোহোৱাকৈ তেওঁক পৰামৰ্শ দিব লাগে বা আইনী সহায় লাগে আমি সেইখিনি কৰি দিওঁ অসম নেটৱৰ্কৰ পৰা হয় এতিয়া আপুনি যে ক'লে হিংসা বা বৈষম্যৰ তেনেকুৱা হেৰি হয় 29 বছৰ আগত যে আপুনি যেতিয়া প্ৰথম নিজকে স্বঘোষণা কৰিছিলে সেইখিনি সময়ৰ সমাজখন আৰু 29 বছৰ পিছৰ এতিয়াৰ সমাজখন ডিফাৰেঞ্চ কেনেকুৱা কিবা পাৰ্থক্য কিবা হৈছেনে বাৰু যথেষ্টখিনি পাৰ্থক্য হৈছে আগতে কি আছিল মই যেতিয়া নিজে পজিটিভ হৈছিলোঁ তেতিয়া এতিয়া কিবা মোৰ নাটক নাটক লাগে আচলতে সেইখিনি সময়ত প্ৰথম বস্তুটোৱে নাছিল যে ট্ৰিটমেণ্টেই নাছিলে সেই সময়খিনিত আৰু যিখিনি ট্ৰিটমেণ্ট আছিল সেইখিনি যথেষ্ট কষ্টলি আছিলে আৰু যাৰ ফলত আমি হয়তো বহুত মানুহ আগতে হেৰুৱাইছোঁ আৰু এতিয়া হৈছে যে আৰু সমাজখনে একচেপ্ট কৰা নাছিলে আপোনালোকে হয়তো বহুতে জানে যে মই গুৱাহাটীত 1 মাহৰ ভিতৰত 13টাতকৈ বেছি ভাড়াঘৰ সলাব লগা হৈছিল যে একমাত্ৰ মই নিজকে পজিটিভ বুলি ডিক্লেয়াৰ দিয়া আৰু যিখিনি সামাজিক মাধ্যম আছে তেতিয়া ধৰক হোৱাটছআপ ফেচবুক নাছিলে কিন্তু ৰেডিঅ'ত বা টিভিত বা পেপাৰত যেনেকৈ ওলাইছিলে তেতিয়াও মোক বহুতে মোক ঘৰ ভাড়া নিদিছিল বা মোক ঘৰৰ পৰা উলিয়াই দিছিলে আৰু সেই সময়খিনিতকে এতিয়া ঘৰৰ মানুহেও ছাপৰ্ট কৰে মই বহুতক দেখা পাইছোঁ যে পজিটিভ হোৱাৰ পিছত ইমিডিয়েটলি তেওঁ এজন বন্ধুক ক'ব পাৰিছে বা তেওঁ ঘৰখনক গৈ পেলাই ক'ব পাৰিছে যথেষ্টখিনি চেঞ্জ হৈছে বা ঘৰৰ মানুহে আজিকালি
ঔষধ লৈ যায় তেওঁ যদি খাবলৈ আহিব সময় নাপায় কোনোবা নহয় কোনোবা এজনে আহি পেলাই আমি এনেকুৱাও পাইছোঁ কোনোবা বন্ধুজন টুৰত আছে তেওঁ পজিটিভ আন এজন বন্ধুৱে তেখেতৰ মেডিচিনখিনি লৈ যায় লৈ গৈ পেলাই কয় মোৰ বন্ধুজন ভালে থকাটো মই বিচাৰোঁ চ' তেনেকুৱা এটা পৰিস্থিতিলৈ আহিছে কিন্তু তাৰ মাজতো এতিয়াও কিন্তু মানে একচেপ্ট যে নকৰে বা ঘৃণা বা ব্ৰহ্মৰ বলি হয় তেনেকুৱা কিন্তু এতিয়াও আছে তেনেকুৱা সময়ত আপোনালোকে কেনেকুৱা ধৰণৰ পদক্ষেপ লয় তেনেকুৱাত আমি আছাম নেটৱৰ্কৰ পজিটিভ পিপল আৰু আছাম ষ্টেট এইডছ কণ্ট্ৰল ছচাইটি লগ লাগি পেলাই আমি প্ৰথমতে সেই মানুহখিনিক বুজাবলৈ চেষ্টা কৰোঁ সাধাৰণতে এৱাৰনেছে আমি কৰোঁ আমি বুজাবলৈ চেষ্টা কৰোঁ আৰু প্ৰথম বুজনিটোতে দুবাৰ তিনিবাৰ এৱাৰনেছ প্ৰগ্ৰেম তেনেকুৱা জেগাত কৰিলে বা ওৱান টু ওৱান যেতিয়া আমি কথা পাতোঁ এজনে আনজনৰ লগত আমি কথা পাতোঁ আৰু নিকটৱৰ্তী যিখিনি এন জি অ'জ আছে বা আই চি টি চি কাউন্সিলাৰ্ছ আছে তেওঁলোকেও গৈ তাতে প্ৰগ্ৰেম কৰে ইয়াতে পৰিয়ালৰ নিশ্চয় ভূমিকা আছে উল্লেখযোগ্য ভূমিকা আছে যথেষ্ট আছে উল্লেখযোগ্য ভূমিকা নিশ্চয় আছে আৰু যেতিয়া পৰিয়ালটোক আমি বুজাবলৈ চেষ্টা কৰোঁ আমি পজিটিভ হলেও আমি ইমিডিয়েটলি মানুহক এটা কথাই কওঁ যে আপুনি পৰিয়ালৰ যাক আপুনি কমফৰ্টেবল পায় যোনে আপোনাক বিশ্বাসত লয় যোনে আপোনাৰ কথা শুনে যাক আপুনি বেছি ভাল পায় আপুনি তেওঁক কৈ চাওক আমি খাটাই সেইটোৱেই ইনচিষ্ট কৰোঁ আৰু এইটোও কওঁ যে আপুনি যদি নিজে ক'ব নোৱাৰে তেতিয়াহ'লে আমাক কওক আমি জনাই দিম আপুনি লৈ আহিব লাইফ লং মেডিচিন লৈ থাকিব এবাৰ যেতিয়া এইচ আই ভি বীজাণু আমাৰ শৰীৰত সোমায় আৰু কেতিয়াও ওলাই নাযায় আচলতে আৰু সেইকাৰণে আমি লাইফ লং ট্ৰিটমেণ্ট লৈ থাকিব লাগে যেনেকৈ আমি ডায়েবেটিকৰ মেডিচিন লওঁ যেনেকৈ আমি বি পি হাই হ'লে আমাৰ যেতিয়া হাই ব্লাড প্ৰেছাৰ হয় যেনেকৈ আমি মেডিচিনছ লওঁ সেই একেধৰণে তেনেকৈ লাইফ লং মেডিচিনছ লৈ থাকিব লাগে আৰু যিহেতু আপুনি ক'লে বীজাণু সোমোৱাৰ পিছত আপোনালোকৰ কিছুমান হেৰি কমি যায় মানে ইমিউনিটি ছিষ্টেম বেমাৰ ধৰি ৰাখিব পাৰে কেনেকুৱা কেনেকুৱা ধৰণৰ বেমাৰ সঘনাই হ'ব পাৰে বাৰু আমাৰ বেছিকৈ একদম ইমিডিয়েটলি হোৱা বেমাৰটোৱে হৈছে টিবি যিটো আমি যক্ষ্মা বুলি পেলাই অসমীয়াত কওঁ আৰু যক্ষ্মাটো আমাৰ এইচ আই ভি পজিটিভ মানুহসকলৰ বিশেষকৈ যক্ষ্মা বুকতে নাথাকে আমি সাধাৰণতে আমি চেষ্টত হোৱা বুলি কওঁ চেষ্টতে নহয় তেওঁ ইমিউনিটি পাৱাৰটো কমি যোৱাৰ ফলত শৰীৰৰ বিভিন্ন অংগত যক্ষ্মা ৰোগ দেখা দিয়ে তেখেতৰ শৰীৰৰ ওজন কমি যায় বিশেষকৈ আৰু আমি হাইজিন মেইনটেইন নকৰাৰ ফলত আমি দেখা পাইছোঁ যে ফ্ৰিকুৱেণ্টলি মানুহৰ ডায়েৰিয়া হয় আৰু সেই ডায়েৰিয়া হোৱাৰ ফলতে কিন্তু বেছিখিনি মানুহৰ ডেথ কিন্তু ডায়েৰিয়া আৰু টিবিৰ কাৰণেই হয় তাৰমানে আমি যদি মেডিচিনখিনি লৈ থাকোঁ বা ডক্টৰৰ পৰামৰ্শ চলা যায় তেতিয়াহ'লে নিশ্চয় সুন্দৰ জীৱন আৰু ৰেগুলাৰ আপোনালোকে মোক দেখিলেও গম পাব যে অইনটো বেলেগটো মই নকওঁৱেই যে মোক দেখিলেও গম পাব যে সময়ে সময়ে যদি ডক্টৰে যেতিয়াই পৰামৰ্শ দিছে সেইখিনি সময়তে ডক্টৰক দেখাওক সেইখিনি সময়তে যিখিনি টেষ্ট কৰিব দিছে সেইখিনি কৰক নিশ্চয় ভালে থাকিব নিশ্চয় নহয় 100% ভালে থাকিব আপোনাৰ কথা পাতি খুব ভাল লাগিল আপোনাৰ জীৱনৰ কথা জানিলোঁ আপোনাৰ কৰ্মৰাজিৰ বিষয়ে জানিলোঁ আমি আশা ৰাখিছোঁ আমাৰ দৰ্শকসকলেও নিশ্চয় ভাল পাইছে আৰু বহুখিনি কথা জানিব পাৰিছে বুজিব পাৰিছে আৰু নিশ্চয় এইখিনি কথা তেওঁলোকে বেলেগকো বন্ধুবৰ্গকো বা পৰিয়ালকো ক'ব আৰু আমাৰ এইডছ আই ভি পজিটিভ বা এইডছ সম্পৰ্কে সকলোকে সজাগ কৰিব সচেতন কৰিব আৰু আমি সকলোৱে প্ৰয়াস কৰিব লাগিব এখন এইডছ মুক্ত সমাজ গঢ়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জনাই আমি আমাৰ অনুষ্ঠান ইমানতে সামৰিছোঁ ধন্যবাদ নমস্কাৰ